নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে দেখা পাইছে গুৱাহাটী হাইকোৰ্টৰ নতুন ৰিক্ৰুইটমেণ্ট হৈছে, য'ত 7টা ল'ৰ ক্লাৰ্কৰ পোষ্ট খালী হৈছে, য'ত আপোনালোকে এপ্লাই কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু এপ্লাই কৰিলেনে? আৰু আগতে যিখিনি ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'খিনি এবাৰ চালেনে? যদি চোৱা নাই এতিয়ালৈকে, তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই যিবোৰ লিংক আছে সেই লিংকসমূহত ক্লিক কৰক, আমাৰ টেলিগ্ৰাম আৰু হোৱাটছআপ গ্ৰুপৰ লগত জইন হৈ লওক, লগতে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক। ভিডিঅ'সমূহ যদি এতিয়ালৈকে আপোনালোকে চোৱা নাই, তেনেহ'লে আপোনালোকে চাই ছাবস্ক্ৰাইব কৰক চেনেলটো আৰু ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক, আৰু তেতিয়া অতি সোনকালে এনেধৰণৰ ভিডিঅ'সমূহ আপডেটসমূহ পাই থাকিব। ইয়াত আপোনালোকে দেখা পাইছে ইয়াত যিটো গুৱাহাটী হাইকোৰ্টৰ ভেকেঞ্চি ওলাইছে, তাৰ বাবে পদৰ সংখ্যা হৈছে 7টা। 7টা ভেকেঞ্চি খালী হৈ আছে, য'ত আপোনালোকৰ চেলাৰী আপোনালোকৰ যিমান দিছে সেইটো দেখা পাইছে 30,000 টকালৈকে আপোনালোকক চেলাৰী দিয়া হ'ব। 30,000 ৰুপিজ আপোনালোকক চেলাৰী দিছে। লগতে বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকক কৈছে যে কেণ্ডিডেটৰ যিটো কোৱালিফিকেশ্যন, সেই কোৱালিফিকেশ্যনটো কি কি লাগিব সেই বিষয়ে আমাক ইয়াত আলোচনা কৰিছে। ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কমেণ্ট বা শ্বেয়াৰ কৰা নাই, অতি সোনকালে শ্বেয়াৰ কৰক। আৰু আমি ইয়াত ক'বলৈ লৈছোঁ এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে। ইয়াত আপোনালোকে দেখা পাইছে কেণ্ডিডেট মাষ্ট বি গ্ৰেজুৱেট ইন এণ্ড পষ্ট গ্ৰেজুৱেট ইন ল, ডক্টৰেট ইন ল ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি। আপোনালোকৰ ল বেছ ল ওপৰত গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট থাকিব লাগিব বুলি কৈছে। তাৰপিছত প্ৰেক্টিচিং কৰা হ'ব লাগিব 12ত, তেতিয়াহে আপোনালোকৰ ইয়াত যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে প্ৰিফাৰেঞ্চ পাব বুলি কৈছে তাৰপিছত ইয়াত দেখা পাইছে আদাৰ ক্ৰাইটেৰিয়া অফ দ্য গুৱাহাটী হাইকোৰ্ট ৰিক্ৰুইটমেণ্ট। ইয়াত আদাৰ ক্ৰাইটেৰিয়া কিছুমান বিচৰা হৈছে, য'ত আপোনালোকৰ এজ লিমিটৰ কথা কোৱা হৈছে, যিহেতু এজ লিমিট 18 বছৰ বয়সৰ পৰা 40 বছৰ বয়সৰ ভিতৰৰ সকলো ব্যক্তিয়ে এই পদটোৰ বাবে এপ্লাই কৰিব পাৰিব। কিন্তু এপ্লাই কৰিবলৈ পাৰিব যদিও ইয়াত এজ ইলেকশ্যনৰ কথা এটা আহি পৰে, যিটো সকলোৱে পায়। ইয়াত এজ ইলেকশ্যনটোৰ কথা কৈছে, আপোনালোকে দেখা পাইছে অ' বি চি কেণ্ডিডেট যদি আপুনি হয় তেনেহ'লে 3 বছৰ এক্সট্ৰাকৈ পাব, এছ চি হ'লে 5 বছৰ, এছ টি হিলছ আৰু প্লেইনছৰ হ'লেও 5 বছৰ পাব, আৰু পি ডব্লিউ ডি কেণ্ডিডেট হ'লে আপোনালোকে 10 বছৰলৈকে এক্সট্ৰা আপোনালোকে এজ ইলেকশ্যন পাব বুলি কৈছে। এপ্লিকেশ্যন ফিজ আপোনালোকে ইয়াত জমা দিব লাগিব, যিহেতু আপোনালোকে গুৱাহাটী হাইকোৰ্টত এপ্লাই কৰোঁতে এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। সেই এপ্লিকেশ্যন ফিজসমূহ কেনেধৰণে দিব লাগিব, কিমান কিমান দিব লাগে সেই বিষয়ে চাওক। এছ চি বা এছ টি কেণ্ডিডেটে 150 ৰুপিজকৈ আপোনালোকে ইয়াত জমা দিব লাগিব বুলি কৈছে। তাৰপিছত পি ডব্লিউ ডি যদি বা পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচএবিলিটি কোনো ব্যক্তি আছে, তেওঁলোকে 1 টকাও জমা দিব নালাগে। আৰু ইয়াত কৈছে যে আদাৰ যিসকল বাকীখিনি কেণ্ডিডেট আছে তেওঁলোকে কিন্তু 300 টকাকৈ আপোনালোকে ইয়াত এপ্লিকেশ্যন ফিজ হিচাপে জমা দিব লাগিব। বাকীখিনি আদাৰ্ছৰ ভিতৰত পৰিব জেনেৰেল, অ' বি চি, তেনেধৰণৰ যিখিনি এম অ' বি চি কেণ্ডিডেট আছে তেওঁলোকে 300 ৰুপিজকৈ কিন্তু ইয়াত এপ্লিকেশ্যন ফিজ হিচাপে জমা দিব লাগিব বুলি কৈছে। ইয়াত যিটো আপোনালোকে এপ্লাই কৰিব, সেই এপ্লাই কৰাৰ প্ৰক্ৰিয়াটো একেবাৰে সহজ। প্ৰথমে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত যিকেইটা লিংক পাব, সেই লিংকলৈ গৈ পেলাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ইয়াত সুন্দৰভাৱে এপ্লাইটো কৰি দিব পাৰিব। ইয়াত এপ্লাই কৰাৰ বাবে আপোনালোকৰ কিছুমান ডেট আছে, সেই ডেটকেইটা আপোনালোকে চাই লওঁ আহক। ইয়াত দেখা পাইছে লাষ্ট ডেট অফ ছাবমিশ্যন অনলাইন এপ্লিকেশ্যন, অৰ্থাৎ আপুনি যদি অনলাইন এপ্লিকেশ্যনখন ছাবমিট কৰে সেইদিনাখন 11 আগষ্টৰ আগতে আপোনালোকে অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। আৰু ইয়াত যদি আপোনালোকে অনলাইন এপ্লিকেশ্যন ছাবমিট কৰাৰ পিছত আপোনালোকৰ পে'মেণ্ট দিবলৈ কিবা কাৰণে থাকি যায়, তেনেহ'লে আপোনালোকে 16 তাৰিখৰ আগত, কিন্তু সেই 16 আগষ্টৰ আগত সেই পে'মেণ্টখিনি দি ক্লিয়াৰ কৰিব লাগিব। 16 আগষ্টৰ পে'মেণ্ট কৰাৰ লাষ্ট ডেট, কিন্তু আপোনালোকে পৰাপক্ষত 11 আগষ্টৰ আগতে পে'মেণ্টখিনিও দি কমপ্লিট কৰি দিব। বন্ধু বান্ধৱীসকল, কিবা যদি জানিবলগীয়া কুৱেশ্যন আছে তেনেহ'লে কমেণ্ট বক্সত সুধিব পাৰে। আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু অতি সোনকালে চেনেলটো ছাবস্ক্রাইব কৰক আৰু ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক। ধন্যবাদ।